নমস্কাৰ মই উৎপল তেতিয়াও তেওঁ আছিল অষ্ট্ৰেলিয়া ইজিপ্ত আমেৰিকা ফ্ৰান্স ভ্ৰমণত এতিয়াও তেওঁ ব্যস্ত মধ্যপ্ৰদেশ ছত্তীশগড় ৰাজস্থান তেলেংগানাৰ নিৰ্বাচনত যোৱা 24 ছেপ্টেম্বৰত ৰাজস্থানৰ নিৰ্বাচনী সভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰিছিল যে মোদী মানেই প্ৰতিটো নিশ্চয়তা পূৰণ কৰাৰ গেৰাণ্টি মোদী আনে গাৰণ্টি পূৰা হোনে কি গাৰণ্টি মোদীয়ে বতাহত কথা নকয় সিৰ্ফ হাৱা মে নহীঁ কহ ৰহা হুঁ সিৰ্ফ হাৱা মে নহীঁ কহ ৰহা হুঁ কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই গেৰাণ্টি কেতিয়া লাভ কৰিব মণিপুৰে মণিপুৰক কি গেৰাণ্টি দিছিল নৰেন্দ্ৰ মোদীয়ে ইণ্টাৰনেট সেৱা বাহাল হোৱাৰ লগে লগে পোহৰলৈ আহিল মণিপুৰত সংঘটিত হোৱা আৰু বিভৎস দৃশ্য মুণ্ডহীন অৱস্থাত উদ্ধাৰ হ'ল নিখোজ হোৱা ছাত্ৰ সন্ত্ৰাসবাদীয়ে অপহৰণ কৰি হত্যা কৰিলে দুগৰাকীকৈ শিক্ষাৰ্থীক লগে লগে পুনৰ অশান্ত মণিপুৰ বন্ধ কৰি দিয়া হ'ল ইণ্টাৰনেট কিন্তু আৰু কিমান দিন চলিব এই নৰমেত যজ্ঞ নৰেন্দ্ৰ মোদীৰ গেৰাণ্টি কিয় নাপায় মণিপুৰবাসীয়ে মণিপুৰৰ সংঘৰ্ষই 5 মাহ উকলি যোৱাৰ পাছতো কিয় মণিপুৰক লৈ চিন্তা কৰিবলৈ বাধ্য নহয় দেশৰ প্ৰধানমন্ত্ৰী যেতিয়া মণিপুৰত এই সংঘৰ্ষ আৰম্ভ হৈছিল তেতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ব্যস্ত আছিল 7 বাৰকৈ বিদেশ ভ্ৰমণত 3 মে'ৰ পৰা 15 জুলাইলৈকে একেৰাহে 7 বাৰকৈ বিদেশ ভ্ৰমণত আছিল নৰেন্দ্ৰ মোদী 3 মে'ত আৰম্ভ হৈছিল মণিপুৰৰ গোষ্ঠী সংঘৰ্ষ কিন্তু 19 মে'ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যায় জাপান ভ্ৰমণলৈ 21 মে'ত নৰেন্দ্ৰ মোদী যায় পাপুৱা নিউ গুৱেনিয়ালৈ 22 মে'ত নৰেন্দ্ৰ মোদী যায় অষ্ট্ৰেলিয়ালৈ 20 জুনত নৰেন্দ্ৰ মোদী যায় আমেৰিকালৈ 24 জুনত গ'ল ইজিপ্তলৈ 13 জুলাইত ফ্ৰান্সলৈ আৰু 15 জুলাইত নৰেন্দ্ৰ মোদী গ'ল UAEলৈ তাৰ পাছত এই 5টা মাহত আৰু কেইবাখনো দেশলৈ গ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তাৰ মাজতে ভাৰতৰ চন্দ্ৰযান 3 পালেগৈ চন্দ্ৰৰ দক্ষিণ পৃষ্ঠ কিন্তু আজিলৈকে মণিপুৰ নাপালেহি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মণিপুৰ নাপালেহি নৰেন্দ্ৰ মোদীৰ গেৰাণ্টি মধ্যপ্ৰদেশ ছত্তীশগড় ৰাজস্থান তেলেংগানাত মোদী গেৰাণ্টি বিক্ৰী কৰি থকা নৰেন্দ্ৰ মোদীয়ে আজিলৈকে শান্তি আৰু নিৰাপত্তা নিশ্চিত কৰিব নোৱাৰিলে মণিপুৰবাসীৰ অৰ্থাৎ নৰেন্দ্ৰ মোদী চৰকাৰে দিব নোৱাৰে শান্তিৰ গেৰাণ্টি নৰেন্দ্ৰ মোদী চৰকাৰে দিব নোৱাৰে মহিলা যুৱতী শিক্ষাৰ্থীৰ নিৰাপত্তাৰ গেৰাণ্টি যেন জীয়াই থাকিব নালাগে মণিপুৰ জীয়াই থাকিব নালাগে উত্তৰ পূৰ্বাঞ্চল জীয়াই থাকিব লাগে কেৱল মধ্যপ্ৰদেশ ৰাজস্থান ছত্তীশগড় তেলেংগানা কিয়নো এই ৰাজ্যকেইখনত ভঙা পতা হ'ব চৰকাৰ এই চৰকাৰ ভঙা পতা নকৰে পাহাৰীয়া ৰাজ্য মণিপুৰৰ জনসাধাৰণে গতিকে নিৰ্বাচন নথকা মণিপুৰক লৈ মুঠেও চিন্তিত নহয় নৰেন্দ্ৰ মোদী কিন্তু এই সময়ত সকলোতকৈ অধিক গুৰুত্ব দিব লাগিছিল কাক মণিপুৰক নে মধ্যপ্ৰদেশক মণিপুৰক নে ৰাজস্থান তেলেংগানা ছত্তীশগড়ক মণিপুৰৰ জনসাধাৰণে নিৰাপত্তাৰ নিশ্চয়তা লাভ কৰিবনে ৰাজস্থান ছত্তীশগড়ত গেৰাণ্টি ৱাৰেণ্টি বিক্ৰী কৰি ফুৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰা